বিহু বুলি এয়া মোৰ হাজবেণ্ডে পিচি দিয়া মাহ হালধি আৰু এয়া জেতুকা। মোৰ হাজবেণ্ডে কিমান মৰম কৰে দেখিছে, মাহ হালধিও পিচি দিছে, জেতুকাও পিচি দিছে, য'ত নেকি এইবোৰ কাম মাইকী মানুহৰ, কিন্তু তেওঁ মোৰ ব্যস্ততা দেখি তেওঁ মোক যোগাৰ কৰি দিছে, তাৰমানে সোনকালে গা চা ধুই আজৰি হোৱা। হেপী ৰঙালী বিহু, আগন্তুক দিনবোৰ সকলোৰে যাতে সুখ আৰু মৰম আনন্দৰে ভৰি পৰক তাৰ কামনাৰে আজি দিনটো আৰম্ভ কৰিলোঁ। বিহু বুলি বাপেকক সেৱা কৰিছেগৈ এয়া আমাৰ ল'ৰাই, আৰু এয়া ছোৱালী, ছোৱালী পাপাক সেৱা কৰিলা না, এয়া ছোৱালীও সেৱা কৰিলে, মই সেৱা কৰা দেখি আমাৰ বাপেক ইমোশ্যনেল হৈ পৰিলে। আৰু এয়া কি ক'ব, কপালত আমাৰ নাই, সেইকাৰণে আমি কুকুৰৰ লগতে ব্যস্ত। এয়া বাপেক পিতেকৰ মৰম, সি যে গম পাইছে মই সেৱা কৰা দেখি যে বাপেকক সেৱা কৰিব লাগে, তাতকৈ আৰু একো নাই। আৰু ছোৱালীও এয়া সেৱা কৰিলে, এতিয়া মোৰ লগত বহিছে ছোৱালী, ছোৱালীয়ে দেখাই দিয়া। আজি একেবাৰে অৰিজিনেলি অসমীয়া বোৱাৰী সাজত আছোঁ আৰু বিহু বুলি, বাকীকেইদিনটো আপোনাৰ এই বেলেগ কাপোৰ পিন্ধি থাকোঁতে যায়, আজি অকণমান আৰু চিম্পুলত আছোঁ আৰু, বেছি মেকআপ নাই কৰা। এইগৰাকী এই ফুলিযোৰ এগৰাকী বাইদেৱে দিছিলে, বৌয়ে দিছিলে, আৰু এই চেইনডাল দিছিলে মোক বিহু বুলি উপহাৰ, মোৰ মৰমৰ বা এজনে, আৰু সেইকাৰণে আজি এইকেইডাল পিন্ধি ল'লোঁ, আৰু পিন্ধি বিহু বুলি ফূৰ্তি কৰি ল'ব, নাচি দিবলৈ মন গৈছে এতিয়া। মানে এয়া আমাৰ ছোৱালী, আজি ধুনীয়া লাগিছে আমাৰ ছোৱালীক, এয়া চাদৰ মেখেলা পিন্ধিছে আমাৰ ছোৱালীয়ে, মোনে মোনে অকণ চাই দিয়া, লাজ কৰিছে দেই আমাৰ ছোৱালীয়ে, লাজ কৰিছে, অয় ইমান ধুনীয়া লাগিছে আমাৰ ছোৱালীজনী, অ' চাদৰ মেখেলা পিন্ধি গোটেইজনী, মোৰ ধুনীয়া ছোৱালীজনী, মোৰ লক্ষী ছোৱালীজনী, লক্ষী। আমি বিহু বুলি ওলাই আহিছোঁ আৰু ঘৰত পিঠা চিঠাটো বাদ দিয়ক, মিঠাই দি ইমান ধুনীয়াকৈ ড্ৰেছ কৰি আছে, ভাল লাগিছে দেখি। আজি মহাকাৰ মই দুইটাই দবাই দিম আৰু এতিয়া, এইটোৱে দেখি পেলাই এনেকুৱা লাগে বহুত ডাঙৰ যে কিবা হেৰি এটা, ধোচা খোৱা ষ্টাইল চক, ধোচাটো মাজত ফুটা আৰু ইয়াৰ এতিয়া চাদে চাদে আমি খাই যাম। ছাৰে চাহ খাই আছে আৰু এইফালে কাইকণী কেইটামান বহি আছে, কাই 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 কৰি আছে, এইকেইটা কাইকণী হয়। এটি লৈছে এপিলেট আৰু আপোনাৰ খাইছে চাইজনীয়ে, আৰু কি একদম এক্সকিউজ মি এক্সকিউজ মি, একদম কি চাব কাঁ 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 কাঁ, ভাল আৰু দেই, পাৰে বাৰু মানুহে, এইবিলাক মানুহে পাৰে কিছুমান, কিন্তু আমি ভাবিবলগীয়া হৈ যায়গৈ। এয়া চানা খাম বুলি ল'লোঁ, হ্যাঁ ঝাল দিয়েগা, ইয়াৰপৰা খাব ওলাই ফান্দিবোৰ দি দিছে, আঠজন বন্ধু আঠজন বন্ধু বিহুৱান দিছে।